হেল্ল' এভৰিৱান, ৱেলকাম বেক টু আমাৰ চেনেল। পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ আজি অন্য এটা ব্লগলৈ। আৰু আজি এতিয়া গৈ আছোঁ, চকচোন যে দেওবাৰ, আৰু আমি এতিয়া গৈ আছোঁ চকিটিং চাৰিআলিৰ পৰা গৈ আছোঁ নিজ কদমনি ফালে। আৰু আমি ভাবিছোঁ চাগে ক'ত গৈছোঁ ৰাতিপুৱা ৰাতিপুৱা। আমি গৈছোঁ একচুৱেলি মানে চুকাফা ভৱন, য'ত আজি আয়াংহঁতৰ চিত্ৰাংকন প্ৰতিযোগিতা আছে। যিহেতু 31 জানুৱাৰী আহি আছে মেডাম মেকি, তাৰ সৌজন্যত মানে আগতীয়াকৈ এই চিত্ৰাংকন প্ৰতিযোগিতাখিনি আয়োজন কৰিছে। চ' আমি তালৈকে এতিয়া গৈ আছোঁ প্ৰতিযোগিতাত। আজি প্ৰথমবাৰ অফলাইন আয়াঙে ভাগ ল'ব। অনলাইনটো বহুতে লৈছে বাৰু ভাগ, এইবাৰ কিন্তু অফলাইন পুনৰবাৰ ল'ব। এতিয়াও যদি কোনোবা বাহিৰত আছে, অনুগ্ৰহ কৰি ভিতৰলৈ আহিব। আমি সদায় পিছতে আৰম্ভ কৰিম এই প্ৰতিযোগিতা। সকলোৱে নিজৰ যিখিনি সা সঁজুলি লৈ আহিছে, আমি ইয়াৰ পৰা কেৱল বাহিৰৰ কাৰণে কাগজ দিম। কামখিনি আমি সুচাৰুৰূপে কৰিবলৈ হ'লে আমাৰ ভাষাত এই প্ৰতিযোগিতা হ'ব। আয়াং বেটাক আজি প্ৰথমবাৰৰ বাবে এনেদৰে আমি লৈ আহিছোঁ চিত্ৰাংকন প্ৰতিযোগিতালৈ, যাতে সি তাৰ জীৱনৰ অভিজ্ঞতাবিলাক শিকক, বুজক। তাকেই কাৰণেই মানে উলিয়াই আনিছোঁ। কিবা এটা পাওক নাপাওক সেইটো পিছৰ কথা, যি যে অলপ যে শিকিব বা আনক চাই সেইটো বুলিয়েই মানে আজি প্ৰতিযোগিতাক মই লৈ আহিছোঁ। কালা কৰি কেনেকুৱা খালা? আৰু আজি আহি আহিবানে কালা কৰিব? আৰু এই অনুষ্ঠানতে মই আজি মোৰ আটাইতকৈ মানে মৰমৰ বেষ্টি বান্ধৱীক লগ পালোঁ। আমি একেলগে কলেজত দিনত পঢ়িছিলোঁ। তাইৰ ছোৱালীজনীও আহিছে চিত্ৰাংকন। এয়া হৈছে অনু। ভাল লাগিছে সঁচাকৈ আহি ল'ৰা ছোৱালীবোৰ আগবাঢ়িলে ভাল লাগে। আগলৈ এনেকুৱা পদক্ষেপ থাকিলে ভাল লাগে আৰু কেৰিয়াৰ চিত্ৰাংকনৰ ওপৰত ল'ৰা ছোৱালীবোৰ আগবাঢ়িবলৈ সুবিধা পায়। তাকেতো, আৰু ইয়াত চিত্ৰাংকন প্ৰতিযোগিতাৰ পৰা আমি ওলাই আহি আজি যিহেতু দেওবাৰ, এতিয়া পৰক মানে গাহৰি মাংস আৰু কিমান ধুনীয়া ধুনীয়াকৈ কাটি থৈছোঁ নহয়, কিনি ল'লোঁ। আৰু কিনি লৈ এতিয়া যাম আমাৰ বাইদেউৰ ঘৰতে, মানে আমাৰ মিষ্টাৰৰ মাজুবাৰ ঘৰলৈ যাম। চ' ব'লক তেওঁলোকৰ ঘৰটো আজি তেওঁলোকক দেখুৱাই দিওঁ, আমাৰ বা ঘৰ। এতিয়া পামগৈ গৈ এই পাইছোঁহি লাহে লাহে। আজি দেওবাৰৰ খানাটো আমি আমাৰ বা ঘৰতে আৰু খাই যাম। চিত্ৰাংকন প্ৰতিযোগিতা আমি মাত্ৰ পাৰ্টিচিপেট কৰি আহি আমাৰ বাইদেউৰ ঘৰত আহিছোঁ। তাতে এসাঁজ এটা ভাত খাই যাওঁ, তাকে বহি আছোঁ। আৰু এইকেইটাই ইয়াত উৎপাত কৰি আছোঁ।
এটা বনাইছে আমি সঙ্গে তোমার ঘর আমার কারণে আমি আহিছো যে ধুনীয়া বাহাদুর ঘর ঘরটি বনাইছে মজা মজা মাংস বনাইছে আমার জঙ্গলি চব্দি মাংস মাংস বনাইছে লাগি আছে বাইক বাইক দুটা পাকঘৰত লাগি আছে গৈ আছোঁ আ যাও খানা খানি গেলে আ যাও আও না বহিল হাত তো ধুই লওয়া আও না আহা আজি এ মজা আৰু এইফালে বায়েকৰ ঘৰত আহি ভায়েকে একদম লাগি দিছে আজি কামত হেল্প কৰিছে দেই বায়েকক বেচাই ভায়েক মানে অঁ হ'ব আ যা আ যা পিকনিক আজি পিকনিক খোৱা নিচিনা লাগিছে পিছে চবে দেই চ' ফ্ৰেণ্ডছ আজি চানডে'টো এনেদৰে পালন কৰিলোঁ আৰু ৰাতিপুৱাৰ পৰা আৰু এতিয়া আমি ভাত পানী খাই ওলালোঁ ঘৰলৈ বুলি যাবলৈ আৰু আপোনালোককো মাগিলোঁ বাই